तुलसी सरिता ये बहुत महत्वपूर्ण कथा है, मैं आप लोग के लिए लेकर आया हूँ, आप लोग उसको जरूरत सुने। तो मैं शुरुआत कर लेता हूँ। श्री श्री कृष्णाय नमः श्लोक तुलसी दर्शने पुण्यं स्पर्शने पापनाशनं सायं सर्वतात्राणी तुलसी भू नमो नमः प्रणाम हो नारायण देवी सरस्वती ভবানী শঙ্কৰ নমো নমো প্ৰসুপতি পিতৃ মাতৃ গুৰুৰ চৰণে শিৰে ধৰি হৰিৰ চৰণ বন্ধু ইন্দ্ৰ আদি কৰি নমো ৰাম জয় গুৰু পৰমাত্মা এক জগত জীৱন সৰ্বগুণৰ প্ৰত্যেক সেহি নাৰায়ণ জীৱ তাৰ নৰ হেতু সংসার সাগরে রাম নাম আদি সেতু মুনিগণে জানে রাম নামর মহিমা বর্মা আদি করি তত্ত্ব নাপায় আক সীমা সেই হরি কেশে সেবা করে নানা মত তুলসীক সেৱে যিটো হরি তুষ্টতাত শুনিওক সর্বলোক কথা অদ্ভুত পদ্মপুৰাণত আছে তুলসীৰ তত্ত্ব গুৰু বৈষ্ণৱৰ পদে কৰোঁ নমস্কাৰ তুলসী চৰিত পদ কৰিবো প্ৰচাৰ যেনে মতে তুলসী আহিলা পৃথিৱীক তাৰ কথা কিছু কওঁ শুনা নৰ লোক পূৰ্বজন্মে তুলসী আহিলা বিন্দাসতী শংখনামে অসুৰ ভৈলা তান প্ৰতি হৈয়া মহাবলৱন্ত বিক্ৰম সাগৰ জিনিলেকে সৰ্বদেৱ ইন্দ্ৰ নগৰ তাৰ দৰে সৰ্বদেৱ কম্পমান ভৈলা একেশ্বৰে সৰ্বৰাজ্য পৃথিৱক লৈলা দেৱগণ সমে ইন্দ্ৰ উপায় চিন্তিলা বৰমাৰ আগত গয়া সবে জান দিলা বিষ্ণুক কৰিলা স্তুতি বমাৰ বচনে সৃষ্টি নষ্ট কৰে দৈত্য নাৰক সকমনে অসুৰে কৰয়ে নষ্ট সকলো সংসাৰ চিত্ত দিয়া কেনে তুমি নকৰা বিচাৰ কুম্ভনী কুম্ভ আদি যতেক অসুৰ পূৰ্বত যে নাৰায়ণে দৰ্প কৈলা সুৰ এৱে আহি তুষ্ট ভৈলা দুষ্ট দুৰাচাৰ সৃষ্টিমানে নষ্ট কৰে সকলো সংসাৰ বৰ্মা বোলে ইন্দ্ৰ তুমি স্থিৰ কৰা মতি দেৱগণে সমে বৰ্মা কৰিয়া যুগতি ধ্যান কৰি বৰ্মা দেৱে বুলিলা বচন বিষ্ণুৱে পাৰিবে দুষ্ট কৰিবা কচন্ন সেৱে মিলি যাওঁ শীঘ্ৰে ঈশ্বৰৰ স্থানে অসুৰৰ যত কথা কওঁ বিদ্যামানে এহি বুলি ইন্দ্ৰ সমে কৰিয়া যুগতি হয়ে দেৱে সমে বৰ্মা চলিলা তহতি অনন্ত সজ্জাত বিষ্ণু আচন্ত শয়নে ব্ৰহ্মা আদি দেৱ সমে নামিলা চৰণে বিষ্ণুক দেখিয়া হয়ে আনন্দিত ভৈলা স্থানে স্থানে দেৱগণে স্তুতি আৰম্ভিলা জানো পাৰি শয়নতে দেৱে স্তুতি কৰে ভক্তিভাৱে স্তুতি কৰে যমৰ কুমাৰে ত্ৰিদিশ দেৱতা পৰি স্তুতি কৰে সুখে উচ্চস্বৰে স্তুতি কৰে ব্ৰহ্মাচাৰী মুখে দিব্যভোগী ৰথে পদ ভনে অনুসৰি নিৰন্তৰে নৰে ডাকি বোলা হৰি হৰি।